নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আমালৈ বহুতেই এটা প্ৰশ্ন কৰিছিল যে যদি আমি সোণালী কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণে পোহপাল দিওঁ তেনেহ'লে সিহঁতক কোনখিনি সময়ত কি দানা খাবলৈ দিব লাগে সেই বিষয়ে আমাক জনাবচোন এই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোত জনাম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব চাওক বন্ধু বান্ধৱীসকল সোণালী কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণেও পোহপাল দিব পাৰি আৰু মাংস উৎপাদনৰ কাৰণেও পোহপাল দিব পাৰি কিন্তু আমি আপোনালোকক আগতেও জনাইছিলোঁ যে যদি আমি কুকুৰাবোৰক মাংস উৎপাদনৰ কাৰণে পোহপাল দিওঁ তেনেহ'লে সিহঁতক বেলেগ দানা খাবলৈ দিব লাগে আৰু যদি আমি কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণে পোহপাল দিওঁ তেতিয়া সিহঁতক বেলেগ দানা খাবলৈ দিব লাগে কণী উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যদি মাংস উৎপাদনৰ কাৰণে পোহপাল দিয়া কুকুৰাবোৰক যিবোৰ দানা দিয়া হয় সেইটো খাবলৈ দিয়া হয় তেতিয়া কুকুৰাবোৰে সময়ত কণী নিদিয়ে লগতে সিহঁতৰ কণীৰ উৎপাদন ক্ষমতা কম হৈ যায় যদি আপোনালোকে সোণালী কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণে পোহপাল দিয়ে তেনেহ'লে একৰ পৰা ত্ৰিছ দিন বয়স পৰ্যন্ত সোণালী কুকুৰাৰ পোৱালিবোৰক প্ৰি ষ্টাটা দানা খাবলৈ দিব লোকেল বা ব্ৰইলাৰৰ কাৰণে যিবোৰ প্ৰি ষ্টাটা দানা আহে সেইটো খাবলৈ দিব একত্ৰিছ দিন বয়সৰ পৰা এশ বিছ দিন পৰ্যন্ত সোণালী কুকুৰাবোৰক গ্ৰৱাৰ দানা খাবলৈ দিব এশ একৈছ দিনৰ পৰা এশ পঁয়ত্ৰিছ দিন পৰ্যন্ত সোণালী কুকুৰাবোৰক প্ৰি লেয়াৰ দানা খাবলৈ দিব আৰু এশ চৌত্ৰিছ নম্বৰ দিনাখনৰ পৰা যেতিয়ালৈকে কুকুৰাবোৰে কণী দিয়া আৰম্ভ নকৰে তেতিয়ালৈকে কুকুৰাবোৰক প্ৰি লেয়াৰ ফেচ ওৱান দানা খাবলৈ দিব আৰু তাৰ পাছত যেতিয়া কুকুৰাবোৰৰ বয়স এশ পয়সত্তৰ দিন হৈ যাব তাৰ পাছৰ পৰা কুকুৰাবোৰক লেয়াৰ ফেজটো দানা খাবলৈ দিব এনেকৈ যদি আপোনালোকে সোণালী কুকুৰাবোৰক পোহপাল দিয়ে কণী উৎপাদনৰ কাৰণে তেতিয়া কুকুৰাবোৰে সময়ত কণীও দিব লগতে সোণালী মাত্ৰাত কণী দিব সোণালী এবছৰত এশ আশীটাৰ পৰা দুশটা পৰ্যন্ত কণী দিয়ে যদি আপোনালোকে সোণালী কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণে পোহপাল দিয়ে তেনেহ'লে কুকুৰাবোৰক সপ্তাহত তিনিদিনত এবাৰ অস্ত্ৰাম বাঢ়ি পিছত পানীত মিহলি কৰি নাইবা দানাত মিহলি কৰি সিহঁতক খাবলৈ দিব আৰু লগতে আপোনালোকৰ ঘৰত যদি কিবা শাক পাচলি থাকে তেনেহ'লে শাক পাচলিৰ পেলনীয়া অংশও সিহঁতক খাবলৈ দিব পাৰে লগতে ছজিনা গছৰ পাত কলপাত ইত্যাদি সিহঁতক খাবলৈ দিব পাৰে এনে কৰিলে সিহঁতৰ দানাৰ খৰচো কম হ'ব লগতে তাৰ পৰা কুকুৰাবোৰে বিভিন্ন ধৰণৰ পুষ্টিও লাভ কৰিব বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ